আপোনাৰ যদি কলিজা আছে তেতিয়াহ'লে আপুনিও কান্দিব, আপোনাৰ যদি এখন হৃদয় আছে তেতিয়াহ'লে এই ভিডিঅ'টো দেখাৰ পিছত হৃদয়খন ভাঙিব। মহিলাগৰাকীয়ে চুলি কটাবলৈ আৰম্ভ কৰিছে। এজন নাপিতে মহিলাগৰাকীৰ চুলিবোৰ এফালৰ পৰা কাটি গৈছে। দেখাত হয়তো আপোনাৰ তেনেই সাধাৰণ লাগিছে, কিন্তু সাধাৰণ নহয় এই ভিডিঅ'টো, অসাধাৰণ। কাৰণ এই মহিলাগৰাকী বহু দিনৰে পৰা কেঞ্চাৰ ৰোগত আক্ৰান্ত হৈ আছে। কৰ্কট ৰোগত আক্ৰান্ত এই মহিলাগৰাকীয়ে নিজৰ চুলি কোচা এনেদৰে ঘূৰাই পেলাইছে। নিজৰ ভালপোৱা আৰু নিজৰ সৌন্দৰ্যৰ প্ৰতি এই চুলি কোচা ঘূৰাই পেলাই মহিলাগৰাকী এনেদৰে হুকহুকাই কান্দি উঠিছে, সাৱটি ধৰিছে নাপিতজনক। আৰু তাৰ পিছৰ দৃশ্য আপুনি চোৱাটো দৰকাৰ। কোনোদিন কোনোকালে মহিলাগৰাকীক চিনি নোপোৱাই নাপিতজনে এটা নিজৰ চুলিখিনিও এফালৰ পৰা কাটিবলৈ আৰম্ভ কৰিছে, কাৰণ তেওঁ মহিলাগৰাকীক সান্ত্বনা দিবলৈ কোনো ভাষা বিচাৰি পোৱা নাছিল। এই ভিডিঅ'টো 9 লাখতকৈ অধিক লোকে শ্বেয়াৰ কৰিছে মাত্ৰ 12 ঘণ্টাৰ ভিতৰত। মানুহ এতিয়াও জীয়াই আছে, মানুহৰ বুকুত এতিয়াও মানৱতাই সাঁতুৰি ফুৰিছে। হয়তো এই ভিডিঅ'টো তাৰেই উদাহৰণ। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।